ফ্ৰেণ্ডছ, আজি মই জলফাই আচাৰ পিহনাত পিহি কিদৰে বনাব পাৰোঁ আপোনালোকক দেখুৱাম। প্ৰথমে জলফাইখিনি ভালদৰে ধুই শুকুৱাই ৰ'দত পানীটো মৰালৈকে ৰাখিব লাগিব। তাৰপাছত পিহনাৰে এইদৰে পিহি জলফাইখিনি পিহি ল'ব লাগিব। আপোনালোকে পিহনাত পিহি নল'লেও মিক্সাৰতো দিব পাৰিব। মই যেনিবা পিহনাতে পিহিম আৰু। যদি পিহিবলৈ অসুবিধা পায় তেতিয়া মিক্সাৰতো দিব পাৰিব। মিক্সাৰ দিলে এইদৰে এনেকৈ কাটি ৰাখিব গুটিখিনি নোহোৱাকৈ। তাৰপাছত মিক্সাৰ দিলে সহজ হ'ব। মই আধা পিহনাত পিহিলোঁ আৰু আধা এয়া মিক্সাৰতে দিম বুলি ভাবিছোঁ। এই আৰু 2 ঘণ্টা ৰ'দ দিয়াৰ পাছত জলফাইখিনি এতিয়া মই কি কৰোঁ আপোনালোকে চাই যাব। এতিয়া মই আচাৰখিনি ভাজিবলৈ লৈছোঁ। ভাজিবলৈ মই এয়া চাহৰ চামুচেৰে 2 চামুচ জলকীয়া গুড়ি, 2 চামুচ নিমখ, 2 চামুচ গুড় আৰু এবাটি সৰিয়হৰ তেল লৈছোঁ আৰু 1 পেকেট এয়া পাঁচফোৰণ আৰু 3টা মই ভোট জলকীয়া লৈছোঁ। আৰু তাৰপাছত এতিয়া মই কিদৰে ভাজোঁ আপোনালোকক দেখাম আহক। প্ৰথমে মই পাঁচফোৰণখিনি ভাজি ল'লোঁ। ভাজি হোৱাৰ পাছত এইখিনি মিক্সিত দি গুড়ি কৰি মই আচাৰখিনি এতিয়া ভাজিম। প্ৰথমে মই গেছৰ ফ্লেমটো অন কৰি এয়া কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগে মই এয়া সৰিয়হৰ তেলখিনি দিছোঁ। এয়া গুড়খিনি তেলত দি দিছোঁ। এতিয়া মই গুড়খিনি গলি নোযোৱালৈকে অকণমান লৰাই দিছোঁ। গুড়খিনি মই অলপ কালাৰটো ভাল হ'বৰ কাৰণে দিছোঁ আৰু অলপ মিঠা টেঙা সোৱাদো হ'ব। তাৰ পাছত মই এই জলফাইখিনি ইয়াত দি দিছোঁ। গোটেই বস্তুখিনি দি মই এইদৰে আচাৰখিনি এতিয়া ভাজিলোঁ। চাওকচোন দেখাত কি ধুনীয়া লাগিছে।
এতিয়া এয়া জলফাইখিনি ভজা আমাৰ শেষ হ'ল। এতিয়া ঠাণ্ডা হ'লে মই কাঁচৰ বটল এটাত এইখিনি ভৰাই ভালদৰে ৰ'দত দিব লাগিব। এইয়া দুটা কাঁচৰ পাত্ৰত মই আচাৰখিনি ধুনীয়াকৈ ভাজি ভৰাই দিলোঁ। এতিয়া মই কেইদিনমানৰ কাৰণে ৰ'দত দি দিম। এতিয়া আপোনালোকক কেনেকুৱা লাগিলে জনাবচোন।